নমস্কাৰ, সুপ্ৰভাত। এয়া কেকেচ ব্লক সাপতগ্ৰাম আৰু মই কেকে আৰম্ভ কৰিছোঁ অসম টেটৰ বাবে পৰিৱেশ অধ্যয়নৰ 66টা প্ৰশ্ন উত্তৰ। প্ৰশ্ন নং এক, বায়ু প্ৰদূষণ ৰদ আৰু নিয়ন্ত্ৰণ আইন কেতিয়া প্ৰণয়ন কৰা হৈছিল? 1981 চনত, 1975 চনত, 1980 চনত, 1986 চনত? উত্তৰ 1981 চনত। মই কেৱল উত্তৰটো কৈ যাম, বাকীখিনি স্ক্ৰীণত মই দেখুৱাই ল'ম। এতিয়া যাম 2 নম্বৰ প্ৰশ্নলৈ। 2 নম্বৰ প্ৰশ্ন, বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয়? এইটো সকলোৱে জানে, বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয় 5 জুন তাৰিখে। 3 নম্বৰ প্ৰশ্ন, চিপকো আন্দোলন কেতিয়া সংগঠিত হৈছিল? চিপকো আন্দোলন সংগঠিত হৈছিল 1972 চনত, 1972। প্ৰথম ধৰিত্ৰী দিৱস কেতিয়া পালন কৰা হৈছিল? প্ৰথম ধৰিত্ৰী দিৱস পালন কৰা হৈছিল 1977চনত, 1970। সেউজীয়া উদ্ভিদত থকা পদাৰ্থবিধৰ নাম হ'ল ক্লৰ'ফিল। উদ্ভিদে সালসংশ্লেষণ প্ৰক্ৰিয়াত কি গেছ ব্যৱহাৰ কৰে? কাৰ্বন ডাই অক্সাইড। নিম্নোক্ত কোনবিধ প্ৰাণী বা কোনবিধ চৰাই সৰ্বভক্ষী? ইয়াতে 4টা অপশ্যন দিছে, গৰু, সিংহ, পাৰ আৰু কাউৰী। ইয়াৰে ভিতৰত কোনটো সৰ্বভক্ষী? আমি জানো গৰু হ'ল তৃণভোজী, সিংহ মাংসভোজী, পাৰ চৰাই তৃণভোজী আৰু কাউৰী সৰ্বভোজী। চ' উত্তৰটো হ'ব কাউৰী। তাৰপিছত 8 নম্বৰ প্ৰশ্ন, অতি বেঙুনীয়া ৰশ্মিৰ প্ৰভাৱৰ ফলত কি মাৰাত্মক ৰোগ হ'ব পাৰে? অতি বেঙুনীয়া ৰশ্মিৰ প্ৰভাৱত কি মাৰাত্মক ৰোগ হ'ব পাৰে? ছালৰ কৰ্কট ৰোগ, এইডছ, যক্ষ্মা, এটা নহয়। ইয়াৰে উত্তৰ, শুদ্ধ উত্তৰ ক নম্বৰটো, ছালৰ কৰ্কট ৰোগ। এইবাৰ যাম 9 নম্বৰ প্ৰশ্নলৈ। শিলৰ পৰা মাটিৰ সৃষ্টি হোৱা প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয়? খণ্ডন, বিচূৰ্ণী ভৱন, বতৰ অনুকূলন, এটা নহয়। ইয়াৰে শুদ্ধ উত্তৰ বিচূৰ্ণী ভৱন, 7ম শ্ৰেণীৰ বিজ্ঞান কিতাপত আছে। প্ৰশ্ন নম্বৰ 10, নিম্নোক্ত কোন প্ৰকাৰৰ অৰণ্যত আটাইতকৈ বেছি জৈৱ বৈচিত্ৰ্য দেখা যায়? বৰ্ষাৰণ্য, পৰ্ণপাতী অৰণ্য, তীৰৱৰ্তী অৰণ্য, বিষুৱীয় স্ক্ৰাব অৰণ্য। ইয়াৰে উত্তৰ হ'ব বৰ্ষাৰণ্য। 11 নম্বৰ প্ৰশ্ন, এজন সুস্থ মানুহক দৈনিক গড়ে কিমান কেলৰি শক্তিৰ প্ৰয়োজন হয়? এজন সুস্থ মানুহক দৈনিক গড়ে 2500 কেলৰি শক্তিৰ প্ৰয়োজন হয়। বিশ্বৰ কিমান এলেকা বনাঞ্চলে আগুৰি আছে? 1/3। এইটো প্ৰায় সকলোৱে জানে, পৃথিৱীৰ 1/3 বনাঞ্চলে আগুৰি আছে। 13 নম্বৰ প্ৰশ্ন, পৃথিৱীৰ কোনখন মহাদেশত বনাঞ্চল ধ্বংসৰ পৰিণাম আটাইতকৈ বেছি? পৰিণাম নহয়, পৰিমাণ হ'ব। পৃথিৱীৰ কোনখন মহাদেশত বনাঞ্চল ধ্বংসৰ পৰিমাণ আটাইতকৈ বেছি? মহাদেশ 4খনৰ নাম দিছে, ইউৰোপ, এছিয়া, আফ্ৰিকা, অচেনিয়া। ইয়াৰে শুদ্ধ উত্তৰ এছিয়া। 14 নম্বৰ প্ৰশ্ন, নিম্নোক্ত কোনটো গেছ গোলকীয় উষ্ণতা বৃদ্ধিৰ লগত আটাইতকৈ বেছি জড়িত? গোলকীয় উষ্ণতা বৃদ্ধিৰ লগত জড়িত গেছবিধ হ'ল কাৰ্বন ডাই অক্সাইড। পৃথিৱীৰ কিমান শতাংশ এলেকা পানীৰে আৱৰি আছে? 90%, 85%, 92%, 97%। ইয়াৰে শুদ্ধ উত্তৰ হ'ল 97%। পৃথিৱীত কিমান প্ৰকাৰৰ খনিজ ধাতু পোৱা যায়? পৃথিৱীত কিমান প্ৰকাৰৰ খনিজ ধাতু পোৱা যায়? 60 প্ৰকাৰৰ, 80 প্ৰকাৰৰ, 88 প্ৰকাৰৰ, 94 প্ৰকাৰৰ। ইয়াৰে শুদ্ধ উত্তৰ 88 প্ৰকাৰৰ। পৃথিৱীত 88 প্ৰকাৰৰ খনিজ ধাতু পোৱা যায়। এন্থ্ৰাইছ কয়লা ভাৰতৰ কোন ৰাজ্যত পোৱা যায়? এন্থ্ৰাইছ কয়লা পোৱা যায় জম্মু কাশ্মীৰত। 18 নম্বৰ প্ৰশ্ন, বিশ্বৰ কোনখন দেশত আটাইতকৈ বেছি খনিজ তেল পোৱা যায়? এইটো উত্তৰ নিশ্চয় সকলোৱে জানেই, ছৌদি আৰৱত। ইয়াতে 3টা অপশ্যন দিছে, নিয়মমতে 4টা অপশ্যন হ'ব লাগে।
আৰু এটা কিবা অপচন ভৰাই দি থৈ দিলোঁ তো হৈ গ'ল 18 নম্বৰ এবাৰ 19 নম্বৰ লৈ যাম তলৰ কোনবিধ খনিজ পদাৰ্থক কলা হীৰা আখ্যা দিয়া হয় পেট্ৰলিয়াম পাৰা কয়লা এটাও নহয় ইয়াৰে শুদ্ধ উত্তৰ কয়লা কয়লাক কলা হীৰা বুলি কোৱা হয় পনীয়খন বুলিলে নিম্নোক্ত কোনবিধ খনিজ পদাৰ্থক বুজা যায় পনীয়খন বুলিলে খাৰুৱা তেলক বুজা যায় এইটো আগৰ পৰাই জানে এইটো তৃতীয় চতুৰ্থ এইবিলাক শ্ৰেণীৰ বিজ্ঞান কিতাপতো আছে সমাজ কিতাপ কিছুমানতো আছে এইবাৰ যাম তাৰ পিছৰ প্ৰশ্নটোলৈ মাইকা উৎপাদন আৰু ৰপ্তানিত ভাৰতৰ স্থান কিমান মাইকা উৎপাদনত উৎপাদন আৰু ৰপ্তানিত ভাৰতৰ স্থান প্ৰথম 22 নম্বৰ প্ৰশ্ন নিম্নোক্ত কোনটো মানৱসৃষ্ট দুৰ্যোগ বানপানী ভূমিস্খলন ভূমিকম্প দুৰ্ঘটনা ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হ'ল দুৰ্ঘটনা নিম্নোক্ত কোনটো প্ৰকৃতি সৃষ্ট দুৰ্যোগ দুৰ্ঘটনা সাগৰীয় চুনামি বোমা বিস্ফোৰণ এটা নহয় ইয়াৰে শুদ্ধ উত্তৰ সাগৰীয় চুনামি পলিউশ্যন বা প্ৰদূষণ শব্দটো কি ভাষাৰ পৰা আহিছিল লেটিন ফৰাচী জাৰ্মান গ্ৰীক পলিউশ্যন শব্দটো আহিছিল লেটিন ভাষাৰ পৰা বাঘক বিপন্ন প্ৰাণী হিচাপে কেতিয়া ঘোষণা কৰা হয় বাঘক বিপন্ন প্ৰাণী হিচাপে ঘোষণা কৰা হৈছিল 1968 চনত 1968 কিমান চনত আন্তৰ্জাতিক জলবৰ্ষ হিচাপে পালন কৰা হৈছে কোনটো চন আন্তৰ্জাতিক জলবৰ্ষ হিচাপে পালন কৰা হৈছে 2003 চন 27 নম্বৰ প্ৰশ্ন কপৌ ফুল এবিধ পৰাশ্ৰয়ী উদ্ভিদ পৰজীৱী উদ্ভিদ পতংগভোজী উদ্ভিদ এটা নহয় কপৌ ফুল এবিধ পৰাশ্ৰয়ী উদ্ভিদ অৰ্থাৎ বেলেগৰ আশ্ৰয়ত জীয়াই থাকে ৰদমুকুতা এবিধ পৰাশ্ৰয়ী উদ্ভিদ পৰজীৱী উদ্ভিদ পতংগভোজী উদ্ভিদ এটা নহয় ৰদমুকুতা হ'ল পতংগভোজী উদ্ভিদ তৃতীয় নে চতুৰ্থ শ্ৰেণীৰ বিজ্ঞান কিতাপত আছে সপ্তম শ্ৰেণীৰ কিতাপতো আছে ৰদমুকুতা এবিধ পতংগভোজী উদ্ভিদ কলচী উদ্ভিদ হ'ল পৰাশ্ৰয়ী উদ্ভিদ পতংগভোজী উদ্ভিদ পৰজীৱী উদ্ভিদ এটা নহয় কলচী উদ্ভিদ পতংগভোজী উদ্ভিদ এইবাৰ যাম 30 নম্বৰ প্ৰশ্নলৈ ভাৰতত ব্যাঘ্ৰ প্ৰকল্প কেতিয়া আৰম্ভ কৰা হয় শুদ্ধ উত্তৰ 1973 চনত 1973 কলচী উদ্ভিদ ক'ত পোৱা যায় কলচী উদ্ভিদ পোৱা যায় মেঘালয়ত নিম্নোক্ত কোনবিধ বিলুপ্ত প্ৰজাতিৰ উদাহৰণ বাঘ মৰাচৰাই হাতী দদচৰাই ইয়াৰে ভিতৰত দদচৰাই হ'ল বিলুপ্ত প্ৰজাতিৰ উদাহৰণ মেলেৰিয়াৰ মহৌষধ কুইনাইন কিহৰ পৰা প্ৰস্তুত কৰা হয় এইটো তৃতীয় চতুৰ্থ শ্ৰেণীৰ প্ৰশ্ন কুইনাইন প্ৰস্তুত কৰা হয় চিনকোণাৰ পৰা অৱশ্যে অসমীয়া নামটো বেলেগ কিবা মই পাইছিলোঁ এই মুহূৰ্তত সঠিক মনত অহা নাই তেত্ৰিছ নম্বৰটোৰ অলপ মোৰ সন্দেহ আছে ইয়াতে যিটো দিয়া আছে যিয়ে নহওক ইয়াতে আমি পালোঁ মেলেৰিয়া মৌষধ কুইনাইন প্ৰস্তুত কৰা হয় চিনকোণাৰ পৰা তথাপি এইটো এবাৰ চাই ল'ব ইউনেস্কোয়ে জৈৱমণ্ডল সংৰক্ষণ আঁচনি কেতিয়া আৰম্ভ কৰে 1971 চনত কৰবেট ৰাষ্ট্ৰীয় উদ্যানখন কৰবেট নহয় কৰবেট হ'ব শুদ্ধ কৰি লৈছোঁ কৰবেট ৰাষ্ট্ৰীয় উদ্যানখন ক'ত অৱস্থিত কৰবেট ৰাষ্ট্ৰীয় উদ্যান হ'ল উত্তৰ প্ৰদেশত কৰবেট ৰাষ্ট্ৰীয় উদ্যানখন নিম্নোক্ত কোনবিধ প্ৰাণীৰ বাবে বিখ্যাত হাতী সিংহ বাঘ গড় ইয়াৰে শুদ্ধ উত্তৰ হ'ল বাঘ ভাৰতত হস্তী প্ৰকল্প কেতিয়া আৰম্ভ হয় ভাৰতত হস্তী প্ৰকল্প আৰম্ভ হয় 1992 চনত এইবাৰ যাম তাৰ পিছৰ প্ৰশ্নলৈ 38 নম্বৰ প্ৰশ্ন
অজন বিন্ধা বা গহুৰৰ কথা কোন চনত বিজ্ঞানীসকলে আৱিষ্কাৰ কৰে? ইয়াৰে উত্তৰ শুদ্ধ উত্তৰ হ'ল 1985 চনত 1985। ভূমিকম্পৰ প্ৰাবল্য জোখা স্কেলডালৰ নাম কি? ৰিক্টাৰ স্কেল। ভূমিকম্পৰ প্ৰাবল্য জোখা স্কেল হ'ল ৰিক্টাৰ স্কেল। আনহাতে এইখিনিতে আন এটা কথা কৈ থওঁ যে ভূমিকম্প জোখা যিটো যন্ত্ৰ সেইটোৰ নাম আকৌ ৰিক্টাৰ স্কেল নহয়, প্ৰাবল্যটোৰ পৰিমাণটো ৰিক্টাৰ স্কেল। আনহাতে যদি প্ৰশ্নটো থাকিলহেঁতেন ভূমিকম্প জোখা যন্ত্ৰটোৰ নাম কি, তেতিয়াহ'লে উত্তৰ হ'লহেঁতেন চিচমগ্ৰাফ, ইংৰাজীত চিচমগ্ৰাফ, অসমীয়াত ভূকম্পলেখ। 40 নম্বৰ প্ৰশ্ন, অসমত কেতিয়া বৰ ভূঁইকপ হৈছিল 1950 চনত? ষ্টকহোম কনফাৰেন্স কেতিয়া অনুষ্ঠিত হৈছিল 1972 চনত? অসমৰ ভূঁইকপটো বহুত কিতাপত পোৱা হৈছে। বসুধা সন্মিলন ক'ত অনুষ্ঠিত হৈছিল? বসুধা সন্মিলন অনুষ্ঠিত হৈছিল ৰিঅ' ডি জেনেৰিঅ'ত। তাৰ পিছৰ প্ৰশ্নলৈ যাম। 43 নম্বৰ প্ৰশ্ন, ভাৰত চৰকাৰে পৰিয়াল পৰিকল্পনা আঁচনি কেতিয়া হাতত লয়? ভাৰত চৰকাৰে পৰিয়াল পৰিকল্পনা আঁচনি হাতত লয় 1952 চনত, 1952। ইক'চিষ্টেম শব্দটো সৰ্বপ্ৰথমে ব্যৱহাৰ কৰিছিল কোনে ব্যৱহাৰ কৰিছিল? 4 অপশ্যন দিছে, ইয়াৰে কোনটো শুদ্ধ ক'ব লাগে। ইক'চিষ্টেম শব্দ ব্যৱহাৰ কৰিছিল আৰ এন লিণ্ডমেন, ই পি অডুম, এ জি ট্ৰান্সলি, আৰ্নেট ইটাইকেল। ইয়াৰে শুদ্ধ উত্তৰ ঘ নম্বৰটো, আৰ্নেষ্ট ইটাইকেল। কানাডা আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ বৃহৎ ঘাঁহনি অঞ্চলবোৰৰ নাম হ'ল পেম্পাছ, প্ৰেইৰী, ষ্টেপছ, ডাইনাছ। ইয়াৰে শুদ্ধ উত্তৰ ষ্টেপছ। থৰ মৰুভূমি ক'ত অৱস্থিত, এইটোৰ উত্তৰ সকলোৱে জানেই, সকলোৱে হয়, তথাপি কৈ দিছোঁ। থৰ মৰুভূমি ভাৰতৰ ৰাজস্থানত। গবি মৰুভূমি চীনত, মনত ৰাখিব গবি মৰুভূমি চীনত। ভাৰতবৰ্ষত ব্যাঘ্ৰ প্ৰকল্প থকা অভয়াৰণ্যৰ সংখ্যা কিমান, 11। অসমত ব্যাঘ্ৰ প্ৰকল্প থকা ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম হ'ল মানস বা মানাহ বুলিও কোৱা হয়, মানাহ ৰাষ্ট্ৰীয় উদ্যান। মানস ৰাষ্ট্ৰীয় উদ্যান বা মানাহ ৰাষ্ট্ৰীয় উদ্যানত উদ্যানক ব্যাঘ্ৰ প্ৰকল্পৰ যোজনা বা আঁচনি কিমান চনত আৰম্ভ হয়, 1973 চনত, 1973। আৰু সেয়াই সম্ভৱতঃ ভাৰতৰ প্ৰথম ব্যাঘ্ৰ প্ৰকল্প। অসমত ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ সংখ্যা হ'ল 7। আগতে 5 আছিল, বৰ্তমান 2 বাঢ়িছে, 7 হৈছে বৰ্তমান। বায়ুমণ্ডলত আটাইতকৈ বেছি কোনবিধ গেছ থাকে প্ৰশ্ন থাকিব পাৰে, উত্তৰ হ'ব নাইট্ৰজেন। আৰু ইয়াতে প্ৰশ্নটো অলপ অলটাই দিছে, বায়ুমণ্ডলত নাইট্ৰজেন গেছৰ পৰিমাণ কিমান? বায়ুমণ্ডলত নাইট্ৰজেন গেছৰ পৰিমাণ হৈছে 78.08%, 78.08%। বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয়, 5 তাৰিখে? বায়ু প্ৰদূষণ নিবাৰণ আৰু নিয়ন্ত্ৰণ আইন প্ৰণয়ন কৰা হয় 1981 চনত। এই দুটা প্ৰশ্ন আগতেও দিয়া হৈছিল, ভুলবশতে আকৌ আহি গৈছে। বন্যজীৱ সংৰক্ষণ আইন প্ৰণয়ন হয় 1972 চনত। পৰিৱেশ সংৰক্ষণ আইন বলবৎ হয় 1986 চনৰ 19 নৱেম্বৰত। এইবাৰ যাম তাৰ পিছৰ প্ৰশ্নলৈ। তলৰ কণখনক ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰা হৈছে। তলৰ কোনখন ঠাইক বা কোনখন অভয়াৰণ্যক ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে, ইয়াতে অভয়াৰণ্যক দিলে ভাল হয়, তলৰ কণখন অভয়াৰণ্যক। ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰা হৈছে। ইয়াৰে শুদ্ধ উত্তৰ হ'ল মানস বা মানাহ। মানসৰ আন এটা নাম মানাহ। মানাহ বুলি দিলেও শুদ্ধ হ'ব, মানস হ'লেও ভুল নহয়, মানাহ ৰাষ্ট্ৰীয় উদ্যান। এইবাৰ গৈছোঁ তাৰ পিছৰ প্ৰশ্নলৈ। ভূপাল গেছ দুৰ্ঘটনাটোৰ বাবে একমাত্ৰ দায়ী গেছ কোনটো, MIC, DDT, SO, ডাইঅক্সিন? ইয়াৰে শুদ্ধ উত্তৰ MIC। 59 নম্বৰ প্ৰশ্ন, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কি জন্তুৰ বাবে বিখ্যাত, এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত? সকলোৱে জানেই, বনঘৰচীয়া হ'ব এইটো। বনঘৰচীয়া ঘোঁৰা পোৱা একমাত্ৰ ৰাষ্ট্ৰীয় উদ্যানখন হ'ল ডিব্ৰু চৈখোৱা।
তার পিছৰ প্ৰশ্ন তলৰ কোনটো বিলুপ্তপ্ৰায় প্ৰজাতি দাগাং বৰটোকলা ডডো ৰেড পাণ্ডা ইয়াৰে বিলুপ্তপ্ৰায় বিলুপ্ত নহয় বিলুপ্তপ্ৰায় বুলি কৈছে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বৰটোকলা আনহাতে বিলুপ্ত হ'লে ডডো হ'লহেঁতেন যিহেতু বিলুপ্তপ্ৰায় কৈছে সেয়ে হ'ব বৰটোকলা তাৰ পিছৰ প্ৰশ্ন উদ্ভিদ আৰু প্ৰাণীৰ বেছিভাগৰে বসতি স্থান পানী মাটি বায়ুমণ্ডল উল্লেখিত আটাইকেইটাই ইয়াৰে শুদ্ধ উত্তৰ হ'ল পানী ভেকুৰ এবিধ উৎপাদক উপভোক্তা বিয়োজক এটাও নহয় ভেকুৰ এবিধ বিয়োজক সপ্তম শ্ৰেণীৰ কিতাপত আছে ভেকুৰ এবিধ বিয়োজক তলৰ কণ্ঠ অৱস্থাৰ প্ৰদূষকৰ উদাহৰণ প্লাষ্টিক পাৰা সি খাদ্যৰ অৱশিষ্ট ইয়াৰে শুদ্ধ উত্তৰ খাদ্যৰ অৱশিষ্ট প্লবেবী ৰোগ বা মিথেমা গ্লেবিনেমিয়া বুলিলে কোনবিধ ৰোগক বুজায় কেঁচুৱাৰ ৰোগ বয়সস্থ লোকৰ ৰোগ কেৱল মহিলাৰ ৰোগ এটাও নহয় শুদ্ধ উত্তৰ হ'ব কেঁচুৱাৰ ৰোগ এইবাৰ গৈছোঁ অন্তিম প্ৰশ্নলৈ এজেণ্ট অৰেঞ্জ কোনে ব্যৱহাৰ কৰিছিল এজেণ্ট অৰেঞ্জ ব্যৱহাৰ কৰিছিল মাৰ্কিন সৈনিকে তো এই ভিডিঅ'টো এইখিনিয়ে পৰৱৰ্তী ইয়াৰ পিছত সমাজ বিষয়ৰ ভিডিঅ' মই দিম সমাজ আৰু তাৰ আগতে সম্ভৱতঃ পেডাগগীৰ ওপৰত দিম চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব লাইক কমেণ্ট শ্বেয়াৰ কৰিব পৰৱৰ্তী আকৌ লগ পাম আজিলৈ ভিডিঅ'টো এইখিনিয়েই ধন্যবাদ গুড মৰ্ণিং